আপোন ভালেই জগত ভাল কিন্তু কেতিয়াবা আপোনাৰ যদি ভাগ্যখন বেয়া থাকে তেন্তে আপুনি নিজে ভাল থাকিলেও পৰিব পাৰে মহাবিপদত তেনে ঘটনা সংঘটিত হৈছে এইখন অসমতে প্ৰথমে আপুনি কওক আপুনি কেতিয়াবা কৰ্মৰ সূত্ৰে বা আপুনি কেতিয়াবা ফুৰিবলৈ বুলি যাওঁতে ফ্লাইঅভাৰ লজত নিশাটো কটাইছিল নেকি এই ফ্লাইঅ'ভাৰ লজ বুলি কওঁতে হয়তো আপুনি বহুলোকে ধৰিবও পৰা নাই যে মই ক'ৰ কথা কৈ আছোঁ প্ৰথমে চাই লওঁ কেইখনমান ফটো ফ্লাইওভার লজর কেখনমান ফটো আমি দেখাব চেষ্টা করছো এয়াই হয়েছে ফ্লাইওভার লজ পপুলার জনপ্রিয় সকোরে মুখে মুখে এখন ফ্লাইওভার লজ এই ফ্লাইওভার লজত ফ্লাইওভার লজর কর্তৃপক্ষর বাবে অথবা আন আন ল অনৈতিক কার্যকলাপর মহা আপনি বিপদত তার পুনের কো এই খবর চাই ল কেন এক ভয়ঙ্কর কাণ্ড সংঘটিত হয়েছে নিশা আৰক্ষীৰ ৰোষত পৰিলে ফ্লাইঅভাৰ লজৰ কৰ্তৃপক্ষ এই মুহূৰ্তত সম্পূৰ্ণ খবৰ চোৱাৰ পূৰ্বে ফ্লাইঅভাৰ লজৰ মালিকৰ কিছু দৃশ্য চাই লওক ল'ৰা ছোৱালী আপোনাৰ তাত আহিছে আপুনি কিয় এণ্ট্ৰি কৰা নাই মানে কি চাওক মই মই সদায় নহয় জানো আপুনি লজৰ মালিক হয়নে নহয় আপুনি লজৰ মালিক এই ল'ৰা ছোৱালী কেনেকৈ আছিলে আপোনাৰ ল'জত উইডাউট এণ্ট্ৰি এণ্ট্ৰি নকৰাকৈ আপুনি লজত ল'ৰা ছোৱালী কেনেকৈ ৰাখিছিলে আপুনি লজত ল'ৰা ছোৱালী কেনেকৈ ৰাখিলে এণ্ট্ৰি নোহোৱাকৈ ভয়ত ৰঙা পৰি গৈছে ফ্লাইঅভাৰ লজৰ মালিক নিশ্চয়কৈ দেখা পাইছে এই দৃশ্য যি দৃশ্যত দেখা গৈছে এয়া হৈছে ফ্লাইঅ'ভাৰ লজৰ মালিক আৰু মালিকৰ নাই কোনো মাত বোল সাংবাদিকে প্ৰশ্ন কৰি আছে কিন্তু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ ব্যৰ্থ হৈ পৰিছে ফ্লাইঅভাৰ লজৰ মালিক নিশ্চয়কৈ দেখা পালে এই দৃশ্য এতিয়া আহোঁ আচল কথালৈ আপুনিও হয়তো ভাবিছে যে ফ্লাইঅ'ভাৰ লজৰ মালিক কিয় আজি নিমাত হৈ পৰিছে এখন অতিকৈ বিলাসী জনপ্ৰিয় লজ কিন্তু এই লজৰ মালিক আজি কিয় নিমাত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত তাৰ বিষয়ে জানিবলৈ হ'লে আমি দেখাই আছোঁ সম্পূৰ্ণ দৃশ্য আমাৰ স্ক্ৰীণত এয়া হৈছে ফ্লাইঅ'ভাৰ লজৰ পৰা যুৱক যুৱতীক উদ্ধাৰ কৰা কিছু দৃশ্য যুৱক যুৱতীক উদ্ধাৰ কৰিছে মানে একেবাৰে অনৈতিক কাৰ্যত লিপ্ত হোৱাৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে দুটা কোঠালিৰ পৰা দুই যুৱক যুৱতীক দুই যুৱক যুৱতীক উদ্ধাৰ কৰিছে ঠিকেই কিন্তু তাৰ পূৰ্বে এতিয়া অভিযোগ উত্থাপিত হৈছে এটা কাৰণেই যে ফ্লাইঅভাৰ লজত এয়া কোনো নতুন কথা নহয় এয়া বহুদিন ধৰি চলি আহিছে এনে কাৰ্যকলাপ ইয়াৰ উপৰিও ফ্লাইঅভাৰ লজৰ মালিকৰ ওপৰত আছে অসংখ্য অভিযোগ আমাৰ সাংবাদিকে সম্পূৰ্ণ দৃশ্য সম্পূৰ্ণ ভিজুৱেলছ কেমেৰাত বন্দী কৰিছে আৰু আমালৈ প্ৰেৰণ কৰিছে য'ত দেখা গৈছে যে নিশা লজখনত উদ্ধাৰ হোৱা যুৱক যুৱতীৰ কোনো পৰিচয় পত্ৰ নোলোৱাকৈ লজত থকাৰ ব্যৱস্থা কৰি দিয়ে লজখনৰ মালিকে এতিয়া আমি আন এক দৃশ্য দেখাম এখন বিশেষ বহী ৰেজিষ্টাৰ বহী যিখন ৰেজিষ্টাৰ বহীত আপুনি চাওক সম্পূৰ্ণৰূপে ব্লেংক যিহেতু এখন হোটেল বা লজত সোমোৱাৰ পূৰ্বে এন্ট্রি লগা হয় ডকুমেন্ট বিচার পরিচয় পত্র বিচার যে এই যুবক যুবতীহ আহিছে হয় কোর হয় কি সম্পর্কর কিন্তু এইখন লজৰ এই বিশেষ রেজিষ্টার বহিখন চাও যখন বহি বহী সম্পূর্ণরূপে হয়ে আছে ব্লেঙ্ক কেন রেজিষ্টার বহীন এন্ট্রি নকৰাকৈ যুবক যুবতীক এন্ট্রি কৰিবলৈ দিছিলে ফ্লাইওভার লজৰ মালিকে তার সমান্তরালক নিশা লজখনত এইদৰে উদ্ধাৰ হয় একাংশ যুৱক যুৱতী এয়া আচলতে অনৈতিক কাৰ্যৰ লিপ্ত হোৱা কিছু দৃশ্য অথবা এয়া ক'ব পাৰে যে অনৈতিক বা নাৰী দে ব্যৱসায় নেকি নাৰী দে ব্যৱসায়ত লিপ্ত হৈছে নেকি ফ্লাইঅ'ভাৰ লজ দীৰ্ঘদিনৰ পৰা অনৈতিক কাৰ্যকলাপ চলি থকাৰ অভিযোগ উত্থাপিত হৈ আহিছে লজখনৰ বিৰুদ্ধে লজখনত চলি থকা এনে অনৈতিক কাৰ্যকলাপৰ বিৰুদ্ধে নিশা অভিযান চলাইছিলে অসম জাতীয়তাবাদী যুৱক ছাত্ৰ পৰিষদে অভিযানৰ সময়তে লজখনৰ দুটা কোঠালিৰ পৰা ভালদৰে প্ৰত্যক্ষ কৰক দুজন যুৱক আৰু দুগৰাকী যুৱতী কিদৰে উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰু নিশা লজখনত উদ্ধাৰ হোৱা যুৱক যুৱতীৰ কোনো পৰিচয় পত্ৰ নোলোৱাকৈ লজত থকাৰ থকাৰ ব্যৱস্থা কৰি দিছিল লজখনৰ মালিকে আমি সম্পূৰ্ণ দৃশ্য দেখাই আছোঁ লজখনৰ ৰেজিষ্টাৰ বহিত কোনো ধৰণৰ নাম ঠিকনা লিপিবদ্ধ নকৰাকৈ থাকিবলৈ দিছিলে যুৱক যুৱতীসকলক লজখনৰ পৰা দুজন যুৱক আৰু দুগৰাকী যুৱতী উদ্ধাৰ হোৱাৰ পাছতেই সম্পূৰ্ণ ঘটনা পোহৰলৈ আহিছে ৰঙাপাৰৰ একাংশ দল সংগঠনৰ লগতে স্থানীয় ৰাইজে অতি শীঘ্ৰেই ফ্লাইঅভাৰ লজখনৰ মালিকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনোৱাৰ লগতে প্ৰশাসনক উক্ত লজখন বন্ধ কৰি দিবলৈ আহ্বান জনাইছে গতিকে নিশ্চয়কৈ দেখা পালে এই দৃশ্য এই মুহূৰ্তত আমি সম্পূৰ্ণ প্ৰতিবেদনৰ লগতে কিছু মন্তব্যও আছে আমাৰ লগত সেই মন্তব্যটো ভালদৰে শুনক কিদৰে সাংবাদিকে প্ৰশ্ন কৰিছে কিন্তু সাংবাদিকৰ উত্তৰ দিয়াত আপুনি লজৰ মালিক হয়নে নহয় আপুনি লজৰ মালিক এই ল'ৰা ছোৱালী কেনেকৈ আছিলে আপোনাৰ লজত উইডাউট এণ্ট্ৰি এণ্ট্ৰি নকৰাকৈ আপুনি লজত ল'ৰা ছোৱালী কেনেকৈ ৰাখিছিলে আপুনি লজত ল'ৰা ছোৱালী কেনেকৈ ৰাখিলে এণ্ট্ৰি নোহোৱাকৈ এণ্ট্ৰিটো নাই আমি চালোঁ বুকত কোনো এণ্ট্ৰি নাই কোনো এণ্ট্ৰি আপোনাৰ মেনেজাৰে দেখালে আমাক এণ্ট্ৰিয়ে নাই কোনো এণ্ট্ৰি নাই কি নাম আপুনিতো গম পাব কি নাম ছোৱালীজনী ল'ৰাজনৰ ক'ৰ হয় এইটো আমিতো বুকত এণ্ট্ৰি পোৱা নাই আজিৰ ডেটত কোনো এণ্ট্ৰি নাই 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 আমিতো নাজানো মেনেজাৰে কৈছে মালিকে জানে মালিকে কৈ আছে মেনেজাৰে জানে নহয় নহয় আপুনি এণ্ট্ৰি কৰিছিলে আপুনি এণ্ট্ৰি কৰিছিলে কি নাম আপুনি এণ্ট্ৰি কৰিছিলে নাই কৰা আপোনাৰ আপোনাৰ আকৌ মালিকে কৈ আছে এণ্ট্ৰি কৰিছে আপোনালোকে মাইনৰ ল'ৰা ছোৱালী কেনেকৈ সোমাই থ'লে উইডাউট এণ্ট্ৰি আপোনালোকে মোৰ কথাৰ উত্তৰ দিয়ক মাইনৰ ল'ৰা ছোৱালী কেনেকৈ ৰাখিলে ৰাখিলে

আপুনি কেনেকে দেখি নাপাব আপুনিতো দোকানত আছিলে মাইনৰ ল'ৰা ছোৱালী তাৰমানে আপোনালোকৰ ইয়াত হয় এইটো কাণ্ড আপোনালোকৰ ইয়াত এইটো কাণ্ড কাৰণে চলাই এইটো প্ৰমাণ হৈছে আজি আৰক্ষী আহিছে সংগঠন আহিছে ধৰিছে আপুনি কি ক'ব এতিয়া আপুনি কিয় এণ্ট্ৰি নকৰিলে কিয় ডকুমেণ্ট চেক নকৰিলে কিয় মাইনৰ ছোৱালী ল'ৰা ছোৱালী আপোনালোকে থলে কি নাম আপোনাৰ আপোনাৰ নাম কি আপোনাৰ নাম কি মই সুধিছোঁ আপোনাৰ নাম কি হয় আপোনাৰ নাম কি আপোনাৰ নাম কি আপোনাৰ নাম মই সুধিছোঁ আপোনাৰ নাম কি ৰাতুল কি লিখে ৰাতুল ভৌমিক ফ্লাইঅ'ভাৰ লছটো আপোনাৰ ফ্লাইঅ'ভাৰ লছটো আপোনাৰ হে আপোনাৰ হয় ল'ৰা ছোৱালী আপোনাৰ তাত আহিছে আপুনি কিয় এণ্ট্ৰি কৰা নাই সেইটো কাৰণে মানে কি চাওক মই এই হোটেলখন বাথৰুম ৰুম আছে বাথৰুমত দোকানতো কাম কৰি মাতে এতিয়া যেতিয়া আহিছে এক নম্বৰ আহিছে মই আহিছে এণ্ট্ৰি কৰিম নহয় মই সদায় ফ্ৰেছ হৈ পেলাই সময় পালে কাম কৰি থাকিম দোকান পাতিব দোকানত কাম কৰ সেইটো কৰ সেইটো কৰ অকলে মানে ক'ল চাম মই ক'লে থাকো আনকি আমাৰ এটা চুইপাৰোটিকে নহয় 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 এইটো কথা নহয় আপোনাৰ হোটেলত সোমোৱাৰ লগে লগে আপুনি এণ্ট্ৰিটো কৰিব লাগে কৰিব লাগে নহয় আপুনি লগে লগে এণ্ট্ৰিটো কৰিব লাগে কৰিব লাগে আপুনি কিয় এণ্ট্ৰি কৰা নাই নিশ্চয়কৈ দেখা পালে এই দৃশ্য আৰু এই দৃশ্য দেখি নিশ্চয়কৈ গম পালে আজি নিমাত ফ্লাইঅভাৰ লজৰ মালিক আমি এখন বিলাসী লজ আৰু যিখন লজৰ মালিকে আজি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত নিমাত হৈ আছে যিহেতু বহু সময়ত বহুলোকেই সমালোচনা কৰে সাংবাদিকক বহুলোকেই কয় যে সাংবাদিক হৈছে সাংবাদিক বুলি বহুলোকে কয় সাংঘাটিক বুলি কয় এই ধৰণৰ বিভিন্ন ধৰণৰ শব্দ ব্যৱহাৰ কৰে সাংবাদিকৰ বিৰুদ্ধে বিভিন্ন সময়ত সাংবাদিকৰ বিৰুদ্ধে জাঙুৰ খাই উঠে ছ'চিয়েল মিডিয়াটো খুলিবই নোৱাৰি সামাজিক মাধ্যম কি ফেচবুক কি ইউটিউব কি ইনষ্টাগ্ৰাম মুঠৰ ওপৰত কিবা কণ্টেণ্ট দিয়াৰ মাত্ৰকে মুঠৰ ওপৰত সাংবাদিকক গালি গালাজ পাৰে একাংশ লোকে কিন্তু এই সাংবাদিকৰ গালি গালাজত গালি জিলাক লক্ষ্য কৰি আমি এই প্ৰতিবেদন আগবঢ়াইছোঁ ইয়াত সাংবাদিকৰ কিবা ভুল আছে নেকি সাংবাদিকে বাৰে বাৰে প্ৰশ্ন কৰি আছে যে আপুনি ৰেজিষ্টাৰ নোহোৱাকৈ কিয় একাংশ যুৱক যুৱতীক থাকিবলৈ দিয়াৰ ব্যৱস্থা কৰিছে কিন্তু হোটেলখন বা লজখনৰ মালিক আজি নিমাত হৈ আছে আমি বাৰে বাৰে কৈছোঁ ভালদৰে চাওক ভয়ত যেন ৰঙা কলা পৰিছে ফ্লাইঅ'ভাৰ লজৰ মালিক আৰু ফ্লাইঅ'ভাৰ লজৰ মালিকৰ কোনো উত্তৰেই নাই একো উত্তৰ নিদিয়াকৈ মাথো কেমেৰাৰ সন্মুখলৈ এবাৰ চাই এবাৰ তললৈ মন কৰে এবাৰ ইফালে চাই এবাৰ সিফালে চাই কি উত্তৰ দিব কিয়নো আজি শুনিব পৰা জানিব পৰা মতে বহুদিন ধৰি এইদৰে অনৈতিক না নাৰী দেহ ব্যৱসায় বুলি ক'ব পাৰে অনৈতিক কাৰ্যকলাপত লিপ্ত কৰাইছে একাংশ যুৱক যুৱতীক তাৰ বাবে টকা গ্ৰহণ কৰে নেকি লজৰ মালিকে এই ধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে আৰু এনেকৈ যদি হ'বলৈ হয় যিবোৰ ঘটনা সংঘটিত হৈ আছে আপোনাৰ সন্তান হয়তো গুৱাহাটী মহানগৰলৈ আহে পঢ়া শুনা কৰিবলৈ চাকৰিৰ সূত্ৰে কিন্তু নিশাৰ ভাগত এইদৰে লজত কটাই একাংশ যুৱকৰ সৈতে ভাল ঘৰৰ ধনী ঘৰৰ ছোৱালী কেৱল আপুনি ক'ব নোৱাৰে যে অভাৱৰ বাবেই কোনো অনৈতিক কাৰ্য কৰিছে নে নহয় কেৱল অভাৱেই নহয় বহু ভাল ঘৰৰ যুৱতীও দেখা যায় এইদৰে বিলাসী বাহন বিলাসী সম্পদ লগত লজত দিন কটোৱা লজত নিশা তাৰ বাবে দায়ী কোন তার দায়ী লগতে তার সমান্তৰালকৈ দায়ী এ লজ লগতে হোটেলৰ কৰ্তৃপক্ষ আপুনি কি কব আপোনাৰ মতামত এতিয়াই আগবহাও কমেন্ট বক্স খোলা আছে